মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত তোমালোকৰ সপ্তম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ আঠ নম্বৰ অধ্যায় পৰিমাণৰ তুলনা নামৰ যিটো অধ্যায় আছে সেই অধ্যায়টিৰ অনুশীলনী এইট পইণ্ট টুৰ অংকবোৰ লৈ আহিছোঁ আৰু আজিৰ ভিডিঅ'ত অনুশীলনী এইট পইণ্টটোৰ আমি তিনি নম্বৰৰ পৰা কৰিম ইয়াৰ আগৰ ভিডিঅ'ত এক নম্বৰ আৰু দুই নম্বৰ অংক কৰা হৈছে আৰু তাৰ লিংক এই ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত আছে যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ' নাই চোৱা বা অংক দুটা যদি বুজি নাই পোৱা বা যদি কৰিব পৰা নাই তোমালোকে আগৰ ভিডিঅ'টো এই ডেছক্ৰিপশ্যন বক্সৰ পৰা চাই ল'বা আৰু লগতে এইট পইণ্ট ওৱানৰ অংকবোৰ যদি তোমালোকে কৰিব পৰা নাই তাৰো ভিডিঅ' কৰা হৈছে ইতিমধ্যে আৰু তাৰো লিংক আছে তোমালোকে চাই ল'বা এতিয়া তিনি নম্বৰ প্ৰশ্নটো চোৱা তিনি নম্বৰ দিছে ভগ্নাংশত প্ৰকাশ কৰা ইয়াত তোমালোকে যিবোৰ দেখা পাইছা এইবোৰ কিহত দিয়া আছে ক'ব পাৰিবানে এইবোৰ দিয়া আছে শতাংশত তোমালোকে দেখিছা টুৱেণ্টি তাৰপিছত এইটো কি হয় পাৰ্চেণ্ট বা শতাংশ বিশ শতাংশ বা টুৱেণ্টি পাৰ্চেণ্ট ত' এই শতাংশত যিবোৰ দিয়া আছে এইখিনি আমাক ভগ্নাংশত প্ৰকাশ কৰিবলৈ দিছে এই শতাংশক আমি ভগ্নাংশলৈ কেনেকৈ পৰিৱৰ্তন কৰো বা ভগ্নাংশত কেনেকৈ প্ৰকাশ কৰোঁ চোৱা প্ৰথম এক নম্বৰত তোমালোকৰ আছে টুৱেণ্টি পাৰ্চেণ্ট ইয়াক কি কৰিবা তোমালোকে সমান চিন দিয়া সমান চিন দি এই যিটো টুৱেণ্টি আছে এই টুৱেণ্টিটো লিখা তাৰপিছত তলত লিখিবা হাণ্ড্ৰেড এই হাণ্ড্ৰেডটো ক'ৰ পৰা আহিল জানানে এই টুৱেণ্টি এইটো হয় আৰু এই হাণ্ড্ৰেডটো হৈছে এই যিটো শতাংশ চিন শতাংশ মানেই এশ গতিকে এই শতাংশৰ চিনটো এইটো হাণ্ড্ৰেড এতিয়া কি কৰা কটাকটি কৰা কটাকতি যাবনে এই শূন্য এই শূন্য কটাকটি গ'ল আৰু এই দুইৰে আমি দহক কাটিব পাৰিম দুইৰে দহক কেইবাৰ যাব পাঁচবাৰ যাব দুই এক গুণ দুই আৰু দুই পাঁচ গুণ হ'ব দহ গতিকে ওপৰত থাকিল আমাৰ ওৱান চ' ওপৰত ওৱান লিখা আৰু তলত থাকিল আমাৰ ফাইভ ফাইভ লিখা চ' কি হ'ল ওৱান বাই ফাইভ চ' এইটো ওৱান বাই ফাইভটো ভগত আহিল নে নাই ছ' আমাৰ এই যিটো বিছ শতাংশ আছিল সেইটো আমাৰ ভগ্নাংশত প্ৰকাশ হৈ গ'ল আৰু বিশ শতাংশটো হয় আমাৰ পাঁচভাগৰ এক বা ওৱান বাই ফাইভ এই ধৰণে তোমালোকে কি কৰিব লাগিব এই শতাংশত দিয়া সংখ্যাখিনি তোমালোকে ংশত প্ৰকাশ কৰিব লাগিব নেক্সট দুই নম্বৰটো চোৱা দুই নম্বৰত তোমালোকৰ আছে থাৰ্টি টু পাৰ্চেণ্ট বা বত্ৰিছ শতাংশ এতিয়া তোমালোকে এইটোৰ দৰে কৰা থাৰ্টি টু লিখা তাৰপিছত এই শতাংশ চিনটো আমি কি কৰিম তলত শতাংশৰ ঠাইত আমি কি বহুৱাম এশ বহুৱাম হড্ৰেড এতিয়া কটাকটি কৰা কটাকটি যাবনে আমি কিহেৰে কাটিব পাৰিম আঠেৰে পাৰিম আঠ চাৰি গুণ কিমান হয় আঠ চাৰিগুণ বত্ৰিছ আৰু চাৰিৰে এশ কেইবাৰ যাব চাৰি পঁচিছ গুণ কি হয় এশ হয় আৰু কটাকটি যাবনে আঠ আৰু পঁচিছ নাযাব গতিকে আমাৰ ওপৰত থাকিল আঠ আৰু তলত থাকিল পঁচিছ চ' এইটোৱেই হৈছে নিৰ্ণেয় ভগ্নাংশটো এইট বাই টুৱেণ্টি ফাইভ আশা কৰিছোঁ তোমালোকে বুজি পাইছা নেক্সট নাম্বাৰ থ্ৰীটো চোৱা নাম্বাৰ থ্ৰীত তোমালোকৰ দিয়া আছে জিৰ' পইণ্ট ফাইভ পাৰ্চেণ্ট জিৰ' পইণ্ট ফাইভটো লিখি লোৱা জিৰ' পইণ্ট ফাইভ লিখিলো আমি আৰু আমাৰ এই যিটো পাৰ্চেণ্ট তাৰ ঠাইত আমি লিখিম হাণ্ড্ৰেড হ'ল তাৰপিছত আৰু এটা লাইন কৰিব লাগিব তোমালোকে এইটো যিহেতু দশমিকত আছে ইয়াক আমি কি কৰিম জানানে এই যিটো জিৰ' পইণ্ট ফাইভ জিৰ' পইণ্ট ফাইভক আমি কেনেকৈ লিখিব পাৰোঁ জিৰ' পইণ্ট ফাইভক আমি লিখিব পাৰোঁ ফাইভ বাই টেন নহয়নে এইটো নিশ্চয় তোমালোকে জানা জিৰ' পইণ্ট ফাইভ চ' এই ফাইভটো লিখিলোঁ আৰু তলত দহ কেনেকৈ আহিল ইয়াত দশমিকটো চোৱা কেইটা অংকৰ আগত আছে দশমিকটো এটা অংকৰ আগত আছে গতিকে এটা শূন্য অৰ্থাৎ দহ হয় যদি এনেকুৱা থাকিল হয় জিৰ' পইণ্ট জিৰ' ফাইভ তেতিয়া হ'ল হয় তোমালোকৰ ওপৰত ফাইভ লিখিলা হয় আৰু তলত কি আহিব জানানে ইয়াত দশমিকটো কেইটা অংকৰ আগত আছে দুটা অংকৰ আগত অৰ্থাৎ দুটা শূন্য আৰু আগফালে ওৱান তাৰমানে হাণ্ড্ৰেড চ' এই ধৰণে কৰা হয় চ' জিৰ' পইণ্ট ফাইভ এই জিৰ' পইণ্ট ফাইভৰ ঠাইত আমি লিখিব পাৰোঁ ফাইভ বাই টেন গতিকে এই জিৰ' পইণ্ট ফাইভ যি আছিল তলত আমাৰ আছে হাণ্ড্ৰেড হাণ্ড্ৰেডটো লিখা তলৰ হাণ্ড্ৰেডটো আৰু এই জিৰ' পইণ্ট ফাইভক আমি ভগ্নাংশত লিখিলা হ'ব ফাইভ বাই টেন তাৰপিছত কি কৰিবা এই ফাইভ বাই টেন আছে এই ফাইভ বাই টেনটো লিখা এতিয়া তাৰপিছত এই যিটো শৰণ চিন আছে এই শৰণ চিনডাল ইয়াত পূৰণ দিয়া যদি পূৰণ দিওঁ তেতিয়া কি হ'ব এইটো ওলোটা হৈ যাব হাণ্ড্ৰেডটো ওলোটা মানে হাণ্ড্ৰেডৰ তলত আমি ওৱান এটা আছে বুলি আমি কল্পনা কৰিব পাৰোঁ বা ধৰি ল'ব পাৰোঁ আৰু ইয়াক ওলোটা কৰিলে হ'ব ওৱান বাই হাণ্ড্ৰেড তলৰ ওৱানটো ওপৰলৈ গ'ল আৰু এই হাণ্ড্ৰেডটো তললৈ আহিল কিয় হ'ল এনেকুৱা ওলোটা এই শৰণ চিনটো যেতিয়া আমি পূৰণ কৰি দিওঁ তেতিয়া এনেকুৱা হয় এতিয়া কটাকতি যাবনে চোৱা এই পাছেৰে আমি দহক কাটিব পাৰিম নহয়নে পাঁচ এক গুণ পাঁচ আৰু পাঁচ দুগুণ হ'ব দহ তো আমাৰ ওপৰত কি আছে ওপৰত ওৱান আৰু ওৱান ত' পূৰণ কৰিলে কিমান হ'ব এক এক গুণ এক আৰু তলত আছে আমাৰ টু আৰু হাণ্ড্ৰেড ত' দুই আৰু এশ পূৰণ কৰিলে আমাৰ কিমান হ'ব দুশ টু হাণ্ড্ৰেড হ'ব ছ' ওৱান বাই টু হাণ্ড্ৰেড আৰু এইটোৱে হৈছে নিৰ্ণয় ভগ্নাংশটো আশা কৰিছোঁ বুজি পাইছা নেক্সট নাম্বাৰ ফ'ৰ নাম্বাৰ ফ'ৰত তোমালোকৰ দিয়া আছে ছেভেন পইণ্ট টু ফাইভ পাৰ্চেণ্ট ছেভেন পইণ্ট টু ফাইভ লিখা আৰু তলত আমি কি লিখিম এই পাৰ্চেণ্টৰ ঠাইত লিখিম আমি হাণ্ড্ৰেড তাৰপিছত আমি কি কৰিম আমাৰ যেনেকৈ তিনি নম্বৰটোত জিৰ' পইণ্ট ফাইভ আছিল তাক আমি কি লিখিলোঁ ফাইভ বাই টেন আৰু তলৰ হাণ্ড্ৰেড টু হাণ্ড্ৰেডভাগে আমি লিখিছিলোঁ একেদৰে আমি ইয়াতো কি কৰিম জানানে এই যিটো তলৰ হাণ্ড্ৰেড এইটো তলত লিখিম হাণ্ড্ৰেড আৰু ছেভেন পইণ্ট টু ফাইভ ইয়াক আমি ভগ্নাংশত প্ৰকাশ কৰিম ছ' ছেভেন পইণ্ট টু ফাইভটো কি হ'ব আমাৰ ছেভেন টু ফাইভ আছে এইটো লিখা ছেভেন টু ফাইভ আৰু তলত হ'ব দশমিকটো উঠাই দিলে তলত আমাৰ কি হ'ব হাণ্ড্ৰেড হ'ব নহয়নে কিয় যিহেতু এই দশমিকটো দুটাৰ আগত আছে নিশ্চয় বুজি পাইছা তাৰপিছত এই ওপৰতো লিখা মানে ছেভেন হাণ্ড্ৰেড টুৱেণ্টি ফাইভ আৰু এই হাণ্ড্ৰেডটো ডিভাইডেড বাই হাণ্ড্ৰেড তাৰপিছত এই শৰণ যিটো চিন আছে তাত আমি পূৰণ দিওঁ পূৰণ দিলে এই হাণ্ড্ৰেডটো কি হ'ব ওলোটা হ'ব এই হাণ্ড্ৰেডৰ তলত ওৱান এটা আছে বুলি ধৰি আমি ইয়াক ওলোটা কৰিলে হ'ব ওৱান বাই হাণ্ড্ৰেড এতিয়া আমি কি কৰিম আমি এইখিনি কটাকটি কৰিম এতিয়া কটাকতি যাবনে নিশ্চয় যাব এইটো পাঁচ আছে ইয়াত শূন্য আছে গতিকে পাঁচৰে কটাকটি যাব চ' পাঁচৰে কটা পাঁচ এক গুণ পাঁচ ইয়াত সাত আছিল পাঁচ এক গুণ পাঁচ ইয়াত দুই বাইছ হ'ল পাঁচ চাৰি গুণ বিছ দুই পঁচিছ হ'ল পাঁচ পাঁচ গুণ পঁচিছ আৰু পাছেৰে যদি আমি এশক কাটো পাঁচ বিছ গুণ কি হয় এশ আকৌ পাছেৰে যাব চোৱা পাঁচ এক এটা পাঁচ দুই গুণ দহ ইয়াত চাৰি থাকিল পঞ্চল্লিছ পাঁচ ন গুণ পঞ্চল্লিছ আৰু তলত পাঁচ চাৰি গুণ বিছ আৰু কটাকটি যাবনে আৰু নাযায় চ' আমাৰ কি থাকিল ওপৰত থাকিল আমাৰ টুৱেণ্টি নাইন ছ' টুৱেণ্টি নাইন লিখা ওপৰত আৰু তলত কি থাকিল আমাৰ এইটো ফ'ৰ আছে আৰু হাণ্ড্ৰেড চ' ফ'ৰ আৰু হাণ্ড্ৰেড পূৰণ কৰিলে হ'ব আমাৰ ফ'ৰ হাণ্ড্ৰেড চ' এইটোৱেই হৈছে নিৰ্ণয় ভগ্নাংশ কিন্তু ইয়াত তোমালোকক এটা কথা কওঁ এই চাৰি নম্বৰৰ যিটো উত্তৰ তোমালোকৰ কিতাপৰ উত্তৰ মালাত তোমালোকে যদি চোৱা তাত কিন্তু উত্তৰটো টুৱেণ্টি নাইন বাই ফৰ্টি দিয়া আছে তোমালোকে চোৱা অনুশীলনী এইট পইণ্ট টু তিনি নম্বৰৰ চাৰিটো এইটো টুৱেণ্টি নাইন বাই ফৰ্টি দিয়া আছে এইটো কিতাপত ভুল হৈ আছে এইটো হ'ব ফ'ৰ হাণ্ড্ৰেড টুৱেণ্টি নাইন বাই ফ'ৰ হাণ্ড্ৰেড হ'ব এইটো তোমালোকে শুদ্ধ কৰি ল'বা পাঁচ নম্বৰটো চোৱা পাঁচ নম্বৰ তোমালোকৰ দিয়া আছে ওৱান হাণ্ড্ৰেড এইট্টি পাৰ্চেণ্ট নিশ্চয় কৰিবই পাৰিবা ওৱান হাণ্ড্ৰেড এইট্টিটো লিখা আৰু তলত আহিব আমাৰ এই শতাংশ চিনটোৰ ঠাইত আমি লিখিম হাণ্ড্ৰেড এতিয়া আমি কি কৰিম কটাকটি কৰিম এইটো জিৰ' এইটো জিৰ' কেঞ্চেল হ'ল আৰু দুয়েৰে আমি কটাকতি কৰিব পাৰিম দুই ন গুণ ওঠৰ আৰু দুই পাঁচ গুণ হ'ব দহ চ' ওপৰত আমাৰ আছিল পাইছোঁ নাইন নাইন আছে আমাৰ এইটো ওপৰত আৰু তলত আছে ফাইভ এইটো লিখা চ' নাইন বাই ফাইভ চ' এইটোৱে ভগ্নাংশ বা ইয়াক আমি মিশ্ৰ ভগ্নাংশটো প্ৰকাশ কৰিব পাৰোঁ এই নগ যদি আমি পাঁচেৰে হৰণ কৰোঁ কি হ'ব পাঁচ এক গোণ পাঁচ থাকিল কিমান চাৰি চ' এইটো আমি এক সমষ্টি পাঁচভাগৰ চাৰি লিখিব পাৰোঁ ওৱান ফ'ৰ বাই ফাইভ তোমালোকে এইটোত থ'লেও হ'ব বা মিশ্ৰ ভগ্নাংশত তোমালোকে প্ৰকাশ কৰিলেও হ'ব আশা কৰিছোঁ তোমালোকে শতাংশক কেনেকৈ ভগ্নাংশত প্ৰকাশ কৰা হয় নিয়মটো বুজি পালা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টোত ইমানেই আছিল ভিডিঅ'টো কেনে পালা অংকবোৰ তোমালোকে যদি বুজি পাইছা যদি ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক এটা কৰি দিয়া শ্বেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত যাতে তেওঁলোকেও ভিডিঅ'টো পায় আৰু তেওঁলোকে অংকবোৰ বুজি ল'ব পাৰে আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা যিহেতু এই চেনেলটোত তোমালোকৰ সকলো বিষয়ৰ ভিডিঅ' নিয়মীয়াকৈ আগবঢ়াই থকা হয় আৰু লগতে তোমালোকে মোৰ চেনেলৰ প্লে'লিষ্ট ছেকশ্যন এবাৰ চেক কৰি চাব পাৰা তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ৰ প্লে'লিষ্ট ধুনীয়াকৈ কৰা আছে তোমালোকে নিৰ্দিষ্ট বিষয়ৰ প্লে'লিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই তাৰ পৰা আয়ত্ব কৰি ল'ব পাৰিবা ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে তোমালোকে মোক কমেণ্ট বা হোৱাটছএপ কৰি জনাব পাৰা মোৰ হোৱাটছআপ নম্বৰ হৈছে ছেভেন জিৰ' এইট ডাবল ছিক্স ওৱান এইট ওৱান থ্ৰী ফ'ৰ ভিডিঅ'টোৰ স্বৰূপে ধন্যবাদ